নমস্কার বন্ধুসকল আপোনালোক সকলোকে স্বাগতম জানাইছো আমি mvmcouncil.in এই ওয়েবসাইটটোত আমি আমাৰ জিব্লাক প্ৰজেক্ট মডেল ভিলেজ মুভমেন্টৰ জিব্লাক ডিটেইল আমি তাত সাবমিট কৰিছো আমি কেনেকৈ আমি গোটেই প্ৰজেক্টবিলাক লৈ যাওঁ আমি তাত আমি আপডেট কৰিছো আপোনালোকে যদি ভাবে যে আমি গাঁও অঞ্চলবিলাকৰ ডেভেলপমেণ্টৰ লগতে আপুনিও এজ এণ্টাৰপ্ৰেনাৰ হিচাপে আপুনি গ্ৰ' কৰিব বিচাৰিছে তেতিয়া নিশ্চিত ৰূপত MVM প্ৰজেক্টটোত জড়িত হওক MVM প্ৰজেক্টটোত এডুকেশ্যন হেল্থ কেয়াৰ ইণ্ডাষ্ট্ৰি এণ্ড এগ্ৰিকালচাৰ এই চাৰিটা ছেক্টৰত আমি কাম কৰোঁ আৰু আমি ষ্টেপ ষ্টেপকৈ আগবঢ়াই লৈ যাওঁ আপুনি নিশ্চিত ৰূপত জড়িত হৈ এই গোটেই প্ৰজেক্টটোৰ ট্ৰেইনিং লৈ আপুনি আপোনাৰ এই প্ৰজেক্টবিলাক আপোনাৰ অঞ্চলত আপুনি স্মুথলি ৰান কৰিব পাৰে আৰু তাৰ কাৰণে যিখিনি বেকআপ লাগে যিখিনি ছাপৰ্ট লাগে যিখিনি ট্ৰেইনিং লাগে বা যিখিনি ৰ মেটেৰিয়েলছৰ ৰিকুৱাৰমেণ্ট থাকে ইন ফিউচাৰলৈ সেইখিনি আমাৰ ফালৰ পৰা কমপ্লিটলি ছাপৰ্ট আমি কৰোঁ বা আমি তাত সেইখিনিৰ আমি কাম কৰোঁ গতিকে নিশ্চিত ৰূপত আপুনি জড়িত হওক আমি মই ডিছক্ৰিপশ্যনত লিংক দিছোঁ সেই লিংকত জড়িত হওক আপোনাৰ ডিটেইল ফিল আপ কৰক আৰু আপুনি আমাৰ প্ৰজেক্টবিলাক বুজি উঠক আৰু এটা এৱাৰনেছ ক্ৰিয়েট কৰক এটা মুভমেণ্ট ক্ৰিয়েট কৰক আপোনাৰ অঞ্চলত যাতে আপোনাৰ লগতে বহু লোকক যাতে আপুনি স্বাৱলম্বী কৰিব পাৰে বহু লোকক যাতে লগত লৈ এটা ৰিভলিউশ্যন কৰিব পাৰে এটা পজিটিভ ৰিভলিউশ্যন কৰিব পাৰে এটা গঠনমূলক আন্দোলন যাতে সৃষ্টি কৰিব পাৰে গতিকে আহক আমি লগ লাগি এটা সুন্দৰ অভিযান আৰম্ভ কৰোঁ সুন্দৰ মিছন আমি আগবঢ়াই লৈ যাওঁ